নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোক সকলোকে আমাৰ এই আছামিজ ইউটিউব চেনেলটোলৈ স্বাগতম জনালোঁ। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে চাবা ইয়াৰ প্ৰশ্ন প্ৰসতিৰ সোণালী বাদ। এইটোৰ মই তোমালোকক আজি সকলোবোৰ কুৱেশ্যন এনচাৰ দিম। এ জেড কুৱেশ্যন এনচাৰ এই ভিডিঅ'টোত পাই যাবা। এই ভিডিঅ'টো চোৱাৰ পাছত তোমালোকে কোনো আৰু বেলেগ ভিডিঅ' চাব নালাগে। অ'কে ছাত্ৰ ছাত্ৰীসকল, লক্ষ্য দিবা তোমালোকে আজি আমাৰ এই ভিডিঅ'টোত। আমি দেৰি নকৰি আমি আৰম্ভ কৰোঁ। ছাত্ৰীসকল, দুই নম্বৰ উত্তৰ দিয়া আছে, ক নম্বৰ আছে হাইস্কুলৰ প্ৰকাণ্ড খেলপথাৰখন লোকে লোকাৰণ্য হোৱাৰ কাৰণ কি? উত্তৰটো দিয়া আছে আমাৰ ইয়াৰ উত্তৰটো হাইস্কুলৰ প্ৰকাণ্ড খেলপথাৰখন লোকে লোকাৰণ্য হোৱাৰ কাৰণ হ'ল অঞ্চলটোৰ মহিলাসকলে আত্মসহায়ক গোটৰ প্ৰদৰ্শনী এখন পাতিছিল। অ'কে ছাত্ৰীসকল, খ নম্বৰটো চোৱা, তোমালোকে প্ৰদৰ্শনী কোনে পাতিছিল? ইয়াৰ এনচাৰটো আমাৰ আছে প্ৰদৰ্শনীখন অঞ্চলটোৰ মহিলাসকলে পাতিছিল। এতিয়া গ নম্বৰটো চাবা তোমালোকে, গ নম্বৰটো হ'ল ভিৰ কৰা বিপণীখনত কি প্ৰদৰ্শন কৰা হৈছিল? ছাত্ৰীসকল, ইয়াৰ উত্তৰটো আমাৰ ইয়াত আছে, তোমালোকে উত্তৰটো চাবা। ছাত্ৰীসকল, উত্তৰ হ'ল মানুহে ভিৰ কৰা বিপণীখনত এৰি পলু পহৰা পহৰ পদ্ধতি প্ৰদৰ্শন কৰা হৈছিল। ছাত্ৰীসকল, ঘ নম্বৰটো আছে আমাৰ আগত, ঘ নম্বৰটোত আছে অঞ্চলটোৰ মহিলাসকলে সৰু সৰু গোটৰ ভাগ হৈ ই উদ্যোগ গঢ়ি তুলিছিল। ছাত্ৰীসকল, ইয়াত চাবা তোমালোকে, অঞ্চলটোৰ মহিলাসকলে সৰু সৰু গোটৰ ভাগ হৈ ক্ষুদ্ৰ উদ্যোগ গঢ়ি তুলিছিল। ছাত্ৰীসকল, ৱ নম্বৰটোলৈ আহোঁ আমি। ৱ নম্বৰটোত আছে যে, ছাত্ৰীসকল তোমালোকে লক্ষ্য কৰিবা, ইয়াত ৱ নম্বৰটোত দিছে যে চব লগনৰ কাৰণে গঠন কৰা গোটবোৰক কি বুলি জনা যায়। উত্তৰটো হ'ব আমাৰ চব লগনৰ কাৰণে গঠন কৰা গোটবোৰক আত্মসহায়ক গোট বুলি জনা যায়। ছাত্ৰীসকল, ইয়াত চাবা তোমালোকে, প্ৰথম ছ নম্বৰ আছে আমাৰ গোট। প্ৰথম ছ নম্বৰত কৈছে যে এই গোটবোৰে উৎপাদন কৰা সামগ্ৰীসমূহ কি কৰা হয়? ছাত্ৰীসকল, উত্তৰটো আছে আমাৰ গোট। উত্তৰটো হ'ব এই গোটবোৰে উৎপাদন কৰা সামগ্ৰীসমূহ সুলভ মূল্য বিনিময় গ্ৰাহকৰ চাহিদা কৰে। ছাত্ৰীসকল, দ্বিতীয় ছ নম্বৰ, দ্বিতীয় ছ নম্বৰত আছে 2001 চনকো কি বৰ্ষ হিচাপে ঘোষণা কৰা হৈছিল? ছাত্ৰীসকল, ইয়াৰ এনচাৰটো আমাৰ ইয়াত আছে, তোমালোকে চোৱা। ছাত্ৰীসকল, এইটো আমাৰ এনচাৰটো 2001 চনতো আন্তৰ্জাতিক নাৰী সবলীকৰণৰ আৰু সমৰ্যাদাৰ বৰ্ষ হিচাপে ঘোষণা কৰিছিল। ইয়াত যদি মোৰ কিবা ভুল হৈছে তোমালোকে মোক ক্ষমা কৰি দিবা। এতিয়া বৰকে জ নম্বৰটোলৈ আহিলোঁ আমি। বৰকে জ নম্বৰটো দিছে যে উত্তৰ, তোমালোকে চোৱা, তোমালোকে উত্তৰটো চোৱা ইয়াত। উত্তৰটো হ'ব আমাৰ উত্তৰ পূব অঞ্চলৰ উল্লেখযোগ্য স্থান দখল কৰা কুটিৰ শিল্পীটোৰ নাম হ'ল বয়ন শিল্পী। তোমালোকে এইখিনিও দিব পাৰা, কুটিৰ শিল্পীটোৰ নাম হ'ল বয়ন শিল্পী, বা তোমালোকে বয়ন শিল্পী বুলিও দিব পাৰা। অ'কে ছাত্ৰীসকল, ছ নম্বৰটো আছে আমাৰ লগত। ছ নম্বৰটোত দিছে যে চোৱা, তোমালোকে ছ নম্বৰটোত পাক স্বাধীন কালতেই নাৰীক অৰ্থনৈতিকভাৱে সম্বলন কৰাৰ বাবে কোনে চিন্তা কৰিছিল? ছাত্ৰীসকল, উত্তৰটো আছে, উত্তৰটো চোৱা তোমালোকে, চোৱা তোমালোকে, উত্তৰটো আমাৰ এইটো হ'ব উত্তৰ ইয়াত পাক স্বাধীন কালতেই নাৰীক অৰ্থনৈতিকভাৱে সম্বলন কৰাৰ বাবে মহাত্মা গান্ধীয়ে চিন্তা কৰিছিল। ইয়াৰ তিনি নম্বৰটোলৈ আহিলোঁ আমি। তিনি নম্বৰটোত আছে যে চমুকৈ বৰ্ণনা কৰা। এইটোৰ এনচাৰটো আমাৰ কি হ'ব এইটো আমি চাই লওঁ। ক নম্বৰ আছে আমাৰ, চোৱা তোমালোকে, ক নম্বৰটো এইটো আমাৰ আত্মসহায়ক গোটৰ বাবে দুখীয়া পৰিয়ালৰ মহিলাক কেনেকৈ সহায় কৰে? ছাত্ৰীসকল, ইয়াৰ উত্তৰটো আমাৰ ইয়াত আছে, চোৱা ছাত্ৰীসকল, এইটো আমাৰ উত্তৰটো হয়। এইটো বহুত লম্বা হয়, সেইকাৰণে মই তোমালোকক কৰি নিদিওঁ। ছাত্ৰীসকল, এইটো তোমালোকে নিজে লিখি লোৱা। অ'কে ছাত্ৰীসকল, এতিয়া আমি খ নম্বৰলৈ আহোঁ। খ নম্বৰটো চোৱা তোমালোকে, ছাত্ৰীসকল, খ নম্বৰটো দিছে যে পাথৰত থকা প্ৰাচীন কালৰ জ্ঞানৰ অধিকাৰ ৰাণীনী মহিলা দুগৰাকীৰ বিষয়ে চমুকৈ লিখা। তো এইটো চমুকৈ লিখিব দিছে, এইটো আমি তোমালোকক কৰি শুনাই দিওঁ। অ'কে ছাত্ৰীসকল, উত্তৰটো হ'ব আমাৰ প্ৰাচীন কালৰ জ্ঞানৰ অধিকাৰী নি মহিলা দুগৰাকীৰ নাম হ'ল গাৰ্গী আৰু মৈত্ৰেত্ৰী। ছাত্ৰীসকল, গ নম্বৰলৈ আহিলোঁ আমি। গ নম্বৰ দিছে যে তোমালোকে চোৱা ইয়াত, ছাত্ৰীসকল, ইয়াত চোৱা তোমালোকে, গ নম্বৰটো দিছে মহিলা স্বাৱলম্বী কৰা ক্ষেত্ৰত মহাত্মা গান্ধীৰ প্ৰথম পদক্ষেপ কি আছিল? ছাত্ৰীসকল, ইয়াৰ এনচাৰটো আমাৰ হ'ব মহিলাক স্বাৱলম্বী কৰাৰ ক্ষেত্ৰত মহাত্মা গান্ধীৰ প্ৰথম পদক্ষেপ আছিল
খাদ্যি উদ্যোগ ছাত্রীয়কল ইতিয়া আমার আগর আছে খ নম্বর খ নম্বরটো চোৱাৰ মনকে ছাত্রীয়কল খ নম্বরটো আমার এইটো মহাত্মা গান্ধীয়ে কাৰ কাৰ সহায়ত সমন্দ্ৰী আশ্ৰমত উপদান পাতনি মেলিছিল ছাত্রীয়কল ইয়াৰ এনসারটো আমার এইটো হব তোমালোকে চাই লোৱা এই উত্তৰটো আমার অলপমান লম্বা আছে এই উত্তৰটো যদি মই তোমালোকক পঢ়ি শুনাও আৰু ভিডিঅ'টোত বহুত লম্বা লম্বা কোৱেশ্যন আছে সেইকাৰণে ভিডিঅ'টো আমার লং হৈ যাব সেইকাৰণে মই তোমালোকক এইটো কোৱেশ্যন এনসারটো পঢ়ি নুশুনাও বাৰু তোমালোকে এইটো নিজে লিখি লোৱা আৰু নিজে পঢ়া অ'কে ছাত্রীয়কল চাই এতিয়া আমি আহিলো প্রশ্ন নম্বর 4 ইয়ার মই কোৱেশ্যনটো দিয়া নাই তোমালোকক মই পঢ়ি শুনাও বাৰু নারী সম্মিলকরণ বিভিন্ন আসনিসমূহ নাম লিখা তাৰে এখন আসনির বিষয়ে বহলাই লিখা এইটো কৈছে ছাত্রীয়কল মই ইয়াত তোমালোকক দি দিছো তোমালোকে এইখিনি লিখি লোৱা ছাত্রীয়কল এইখিনি লিখি লোৱা তাৰপাছত নেক্সট পেজলৈ আহোঁ আমি ছাত্রীয়কল ইয়াত আৰু তোমালোকে চোৱা ইয়াত আৰু এটা কোৱেশ্যন আছে অ'কে এইটো প্রশ্ন নম্বর 5 তলৰ শব্দ অর্থ বৰ লিখা তো ছাত্রীয়কল ইয়াৰ শব্দ অর্থ আছে এইবোৰ আমাক লিখিব দিছে আমাৰ বিপণী হ'ব দোকান আৰু চেতা হ'ব আমাৰ কিনোতা কিনোতা আৰু সুপ্ত হ'ব আমাৰ লুকাই থকা আৰু অপূৰণত হ'ব আমাৰ যাৰ শেষ নাই আৰু ইয়াক টন ইলিয়াল হ'ব আমাৰ অৰ্থিকভাৱে সবল আৰু সৰ্যদ্ৰব্যী হ'ব আমাৰ সমান অধিকার আর ইয়াত তোমালকে চা প্রদক্ষিণ আমার হব দেখুয়া কার্য আর স্বাবলম্বী আছে আমার চা নির্ভরশীল ওকে ছাত্রীয়কল এটা আমি নেক্সট পেজলে আহ ইয়াত আছে আমার চা তোমালকে ইয়াত চা তোমালকে ইয়াত আছে গঠনাত্মক মানে গঠনমূলক ছাত্রীয় ইয়াত পদম দ্রব্য আছে আমার তোমালকে চা পদম দ্রব্য মানে হল বিষববার গৌরব বিষববার গৌরব আর ইয়াত যে পদক্ষেপ পদক্ষেপ মানে হব আমার বাস্তব গ্রহণ ওকে ছাত্রীয়কল এইখানে হয়ে গেল আমার ইয়ার আছে ইয়াত এটাই আছে আর এইটো মই তোমালোকক পড়ি শুনাই দিও ইয়াত এইটো অল্প লম্বা হয় ছাত্রীয়কল চাওয়া তোমালোকে আন্তর্জাতিক বহু জাতির মাজত থকা সকলো রাষ্ট্রের মাজত থকা ছাত্রীয়কল এতিয়া আমার 6 নম্বর আহি গেল 6 নম্বর কি দিছে এইটো চাই লওঁ আমি ছাত্রীয়কল ইয়াত চাওয়া তোমালোকে প্রশ্ন নম্বর 6 অসমীয়া শিপিনীয়ে কাপড়ত সপোন রচিব পাৰে এই কথাটো কোনে কেতিয়া আৰু কিয় কৈছিল ছাত্রীয়কল এইটো তোমালোকে লক্ষ্য কৰি ছাত্রীয়কল ইয়াৰ এনসারটো তোমালোকে ইয়াত দেখা পাবা নিশ্চয় তোমালোকে চাই লোৱা উত্তৰটো আমাৰ হ'ব অসমীয়া শিপিনীয়ে কাপড়ত সপোন রচিব পৰা এই কথাৰ মহাত্মা গান্ধীয়ে এবাৰ অসমলৈ আহোঁতে অসমীয়া শিপিনীয়ে বৰা কাপড় দেখি ইয়াত স্তম্ভিত হৈ মন্তব্য কৰে ছাত্রীয়কল ইয়াৰ আমাৰ আছে প্ৰশ্ন নম্বৰ 7 বুজোৱা আৰু লিখা ক নম্বৰ আছে আমাৰ আত্মসহায়ক গোট আৰু ইয়াৰ কাম কাজ ছাত্রীয়কল এইটোৰ এনচাৰটো এইটো হ'ব তোমালোকে চাই লোৱা এইটো ছাত্রীয়কল এইটো চোৱা তোমালোকে এইটো এনচাৰটো তোমালোকে লিখি লোৱা অ'কে নেক্সট পেজলৈ যোৱাৰ আগতে আমি এলাক কালাৰটো চেঞ্জ কৰি লওঁ কালাৰ আমি লওঁ গুলপীয়া অ'কে ছাত্রীয়কল এতিয়া তোমালোকে ইয়াত চোৱা খ নম্বৰটো দিছে যে নাৰী সম্মিলন আঁচনি আৰু ইয়াৰ কাম ছাত্রীয়কল এইটো তোমালোকে লক্ষ্য কৰিবা এইটো পৰীক্ষাত আহিব পাৰে 100% সেইকাৰণে তোমালোকে এইটো লক্ষ্য কৰিবা অ'কে ছাত্রীয়কল ইয়াত আছে বিভিন্ন আঁচনিসমূহ হ'ল উত্তৰ পূব উন্নয়নৰ আৰু বিন্নিত নিগম কেন্দ্ৰীয় সমাজ কল্যাণ অ'কে ছাত্রীয়কল এইটো তোমালোকে চোৱা পৰিষদ ৰাষ্ট্ৰীয় মহিলা আয়োগ ইন্দিৰা মহিলা যোগান ইত্যাদি ইয়াৰ এই আঁচনিবোৰৰ কাম হ'ল নাৰী স্বাৱলম্বী কৰি গঢ়ি তোলা আৰু দেহসকলৰ অন্তৰ্ভুক্ত সুপ্ত প্ৰতিভা বিকাশৰ কৰিবলৈ সামাজিক অস্বীকৃত আৰু সহযোগিতা আগবঢ়োৱা ছাত্রীয়কল এতিয়া আমাৰ গ নম্বৰ আছে আমাৰ আগত তো গ নম্বৰটো তোমালোকে চোৱা গ নম্বৰটো কি দিছে তোমালোকে চোৱা এইটো হ'ল আমাৰ গ নম্বৰটো অ'কে গ নম্বৰটো তোমালোকে চাই লোৱা কি কাম কৰি মহিলাসকল স্বাৱলম্বী হ'ব পাৰি এই উত্তৰ দিছে আমাৰ মহিলাসকল বিভিন্ন ধৰণৰ কুটিৰ তোমালোকে নাভাবিবা যে ইয়াৰ এইটো আমাৰ কুৱেশ্যনটো হয় অ'কে এইটো আমাৰ কুৱেশ্যনটো হয় আৰু এইখিনি আমাৰ উত্তৰটো হয় তোমালোকক মই দেখাই দিওঁ আমাৰ কোৱেশ্যনটো আমাৰ এইটো হয় আৰু এনচাৰখিনি হ'লোঁ আমাৰ উত্তৰৰ পৰা তোমালোকে চোৱা মহিলাসকলে বিভিন্ন ধৰণৰ কুটিৰ শিল্পীৰ জৰিয়তে স্বাৱলম্বী হ'ব পাৰি নিজা হাতেৰে ইয়াত বনোৱা বস্তু নিজৰ ঘৰতে উদ্যোগ প্ৰতিষ্ঠা কৰিও স্বাৱলম্বী হ'ব পাৰে ছাত্ৰীয়কল খ নম্বৰ চাবা তোমালোকে খ নম্বৰ আছে ভাষা অধ্যয়ন 8 নম্বৰটো আছে আমাৰ অৰ্থৰ পাৰ্থক্য দেখা বাক্য ৰচনা কৰা ইয়াৰ আছে নাৰী মানে নাৰী মহিলা আজিৰ নাৰীসকলে
দিশতে আগবঢ়া নারী নারী ডুব নাটক আৰু খন চহীয়ে আইতা পেটৰ নারী ডাল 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 হয় তাৰ ইয়াত চোৱা তোমালোকে ইয়াত আছে আমাৰ তো হল আসল আসল হব আমার প্রকৃতি আসল কথায় এটি এতিয়া হে পোহরলৈ আহিল আসল চাদর আগ তাই চাদর খন আসল তো বড় ধুনিয়া তো ছাত্রদীকল ইয়াত আছে আমার লাখ তো এই তো চাবা তোমালোকে লাখ মানে হব আমার মিটিং খনের লাখ লাখ মানুষ উপস্থিত আহিল এটা আমার লক্ষ্য লক্ষ্য হব আমার লক্ষ্য উদ্যোগ জীবনের প্রত্যেক এটা লক্ষ্য থাকা উচিত ছাত্রদীকল ইয়াত আমার আচার হব আচার মানে হব আমার সামূহিক আঁচনি সমাজের প্রচলিত আচার রীতি সমূহ সকলে সানি চলে ছাত্রদীকল ইয়াত তোমালোকে চাবা ইয়াত আছে আমার তাঁত তাঁত মানে হব আমার সৌ খনিত সৌ খনিত বস্তু তো আছে তো ইয়ার আছে তাঁত তাঁত তাঁতশাল আছে ইয়াত আমার তাঁতশাল শিপনী শিপিনী এ তাঁতশাল সপন রাছে ছাত্রদীকল ইয়াত চাবা তোমালোকে ফাঁকি ফাঁকি মানে আমার দিছে ইয়াত মিছা ইমানে মিছা ইমান দিনে সি আমাক ফাঁকি দি আছিল ইমান দিনে সি আমাক মিছা কথা কৈ আছিল ওকে ছাত্রদীকল ইয়াত চাবা তোমালোকে ফাঁক ফাঁকি ফাঁকি মানে হল আমার পদ্যৰ এক চৰণ তোমালোকে ইয়াত চোৱা ইয়াত এই কবিতা ফাঁকি শুনিবলৈ বৰ শুৱলা ছাত্রদীকল ইয়াত চোৱা তোমালোকে প্ৰশ্ন নম্বৰ 9 বিপৰীত অৰ্থ বুজাই শব্দ লিখা ছাত্রদীকল বিপৰীত শব্দ অৰ্থ লিখা এইটো তোমালোকে লক্ষ্য কৰিবা এইটো তোমালোকৰ পৰীক্ষাটো আহিব পাৰে অ'কে ছাত্রদীকল এইখিনি মই তোমালোকক পঢ়ি শুনাওঁ কঠিন মানে হ'ব আমাৰ কমল তোমালোকে চাই লোৱা কঠিন মানে হ'ব আমাৰ কমল আৰু ইয়াত আছে নবীন মানে হ'ব আমাৰ প্ৰবীণ ইয়াত পৰ মানে হ'ব আমাৰ নিশ্চয়শীল আৰু দুৰ্লভ মানে হ'ব আমাৰ সুলভ আৰু খৰখাট মানে হ'ব আমাৰ লেমহনীয়া আৰু পূৰ্ণিমা মানে হ'ব আমাৰ অমাৱস্য তো ছাত্ৰীসকল এইখিনি হৈ গ'ল তোমালোকৰ আৰু ইয়াতো আছে আমাৰ এইখিনিও তোমালোকে লক্ষ্য কৰা অ'কে ইয়াত আছে আমাৰ অধিকাৰ তাৰপিছত অধিকাৰ আনধিকাৰ অধিকাৰ হ'ব অ'কে নিন্দা প্ৰসন্দা হ'ব অ'কে তাৰপিছত ইয়াত ইয়াত কি আছে তোমালোকে লক্ষ্য কৰা এইটো তোমালোকৰ মষ্ট ইম্পৰ্টেণ্ট হয় তোমালোকে চোৱা অনাৱশ্যক আৱশ্যক এইটো তোমালোকে লিখি লোৱা ইয়াত জাগ্ৰত সুপ্ত তাৰপিছত ধ্বংস সৃষ্টি আৰু এইটো হ'ল আমাৰ অসম্ভৱ সম্ভৱ অ'কে বিপৰীত শব্দ তোমালোকে যদিহে দেই তোমালোকৰ ঘৰ তোমালোকক দিব লাগিব এইটো উল্টাটো অ'কে ইয়াৰ প্ৰশ্ন নম্বৰ 10 এটা শব্দত প্ৰকাশ কৰা বহুতে এইটো জানেই অ'কে যি আনৰ ওপৰত নিৰ্ভৰ কৰে সেইটো হ'ব আমাৰ পৰনিৰ্ভৰশীল তাৰপিছত ইয়াত আছে যি নিজৰ ওপৰত নিৰ্ভৰ কৰি চলে সেই হ'ব আমাৰ স্বাৱলম্বী অ'কে তোমালোকে এইখিনি চাই লোৱা ইয়াত যে আছে এইখিনি তোমালোকে চাই লোৱা অ'কে ছাত্ৰীসকল স্থানীয়ভাৱে পোৱা সম্পদ আৰু সাধাৰণ আহিলাৰ সহায়ত ঘৰে ঘৰে গড় ই উঠা শিল্প কুটিৰ শিল্প ইয়াত আছে যি আনৰ হিংসা নকৰে আনক হিংসা নকৰে অহিংসাকো তাৰপিছত ইয়াত যি আনৰ চৰ্চাৰ কথা চিন্তা কৰে স্বাস্থ্যতা আৰু যিজনে নিজৰ ওপৰত বিশ্বাস ৰাখে সেইটো হ'ব আমাৰ আত্মবিশ্বাসী এইকেইটা তোমালোকৰ তাতো থাকিব অ'কে দু ছাত্ৰীসকল তোমালোকৰ কিতাপত এইখিনি থাকিব আৰু এনচাৰখিনি মই তোমালোকক দি দিলোঁৱে এনচাৰখিনি ছাত্ৰীসকল প্ৰশ্ন নম্বৰ 11 আছে আমাৰ গোট এইটো আমি কৰিম সন্ধি ভাঙা আৰু গঠন কৰা ছাত্ৰীসকল এইটো তোমালোকে চাপটি ভাঙা আৰু গঠন কৰা তোমালোকে সৰুৰ পৰা পাই আহিছা তোমালোকে নিশ্চয় জানিবা তেওঁ মই তোমালোকক কৈ দিওঁ চোৱা যোগ অধীন স্বাধীন হ'ব আমাৰ তাৰপাছত ইয়াত আছে আমাৰ তো ইয়াত আছে আমাৰ তোমালোকে চাই লোৱা উট যোগ নতি উন্নতি তাৰপিছত উট যোগ মঠ উন্মত তাৰপিছত সম যোগ ঈদ সংস্কৃত তাৰপিছত জীৱ যোগ অন্ত জীৱন্ত স্ব যোগ অমলন সম্মলন তোমালোকে চোৱা ইয়াত আছে আমাৰ আগত চোৱা তোমালোকে উট যোগ ঘাটন উদঘাটন ইয়াত চোৱা তোমালোকে উট যোগ চাৰণ উচ্চাৰণ তাৰপিছত ইয়াত আছে পৰাধীন তোমালোকে এইটো খ নম্বৰটো হয় ছাত্ৰীসকল এইটো তোমালোকে লক্ষ্য কৰিবা এইটো হ'ল আমাৰ খ নম্বৰ অ'কে খ নম্বৰ পৰাধীন সমান কি হ'ব এইটো পৰ যোগ অধীন তোমালোকৰ কিতাপত আছে নিশ্চয় কিতাপখন লৈ তোমালোকে বহি যোৱা তাৰপিছত তোমালোকে ইয়াত সকলো এইখিনি বুজি পাবা যে মই কি কি দিছোঁ অ'কে উন্নয়ন সমান আছে আমাৰ উন যোগ নয়ন তো এইখিনি আমাক এইখিনি কৰিব দিছে আমাক আমাক কিতাপত এইখিনি দিব ছাত্ৰীসকল তোমালোকে চাবা এইখিনি আমাক কিতাপত দিব আমাক কৰিব দিছে তাই আমাক কৰিব দিছে এইখিনি অ'কে আমাক এই যোগচিন দি দি এইখিনি কৰিব দিছে ছাত্ৰীসকল তোমালোকে চাবা উন যোগ নয়ন তোমালোকে ক'লোঁ সংগীত হম যোগ গীত মহাত্মা মহাযোগ আত্মা যথেষ্ট যথাযোগ ইষ্ট আৰু অতীত অতি যোগ ঈদ যথেষ্ট যথাযোগ উচিত বৃদ্ধি হাঁহি বিদ্যা যোগ উৎসাহী বাৰ বহু বচনলৈ
পরিবর্তন করা 12 নম্বর ইয়াত আছে আমার বহুবচনলৈ পরিবর্ত করা তাহলে এইটো সব তোমালোকে এইটো বহুত পরীক্ষাতে আহে ওকে ইয়াত সব তোমালোকে শিক্ষক শিক্ষক শিক্ষাল যোগ শিক্ষক শিক্ষক সরল ছাত্র ছাত্রী সকল তাহলে এইটো সব তোমালোকে ছাত্র ছাত্রী সকল হব মানুহ মানুহ সরল তাৰপিছত ইয়াত গরু গরু গন্ত্র গন্ত্র সমূহ আর ইয়াত গরু গরু বৃন্দ পর্বত পর্বত বিলাপ আর মহিলা মহিলা সকল তাহলে এইটো হয়ে গেল তারপর এটা আমার আছে প্রশ্ন নম্বর 13 আছে আমার আগত ইয়াত দিছে যে যুক্ত সংখ্যা কেইটা কেইটারে অর্থ প্রকাশ করে শব্দ লিখা ছাত্রীসকল এইটো মোস্ট ইম্পর্টেন্ট হয় পরীক্ষাত আহে আহে তোমালোকে লক্ষ্য করবা এইটো আর ছাত্রীসকল তোমালোকে যদি কোয়া মই লাইভ ক্লাসও করা স্টার্ট করিম তোমালোকে বাস কমেন্ট করা ছাত্রীসকল ইয়াত সব তোমালোকে প্রথম শস্য আছে ইয়ার আমার বিশেষ্য হব আর হয়তস্থ আছে বস্তু হব গগ্র গ্রহ আছে আমার হব উগ্র আর নৈতন্ত্র আছে কণ্ঠ হব আর নৈন নি আছে আমার আগত গন্ঠ হব আর উদ্ধার আর এত কণ্ঠ হব তোমালোকে এইখানে নিজে নিজে দেখি লওয়া তোমালোকে জানিবা আর এত নৈশংস এইটো বেঞ্চ হব বা তোমালোকে নিজের যি তোমালোকে সেইটো শব্দই যায় সেইটো তোমালোকে নিজেও এইখানে লিখি দিব পারা ওকে মোর মতে একো করিব নালাগে যাত্রীসকল ইয়াত চোৱা তোমালোকে প্রশ্ন নম্বর 14 আছে আমার আগত 14 বাক্য রচনা করা বাক্য রচনা করা সকলে জানিবা ওকে বাক্য রচনা করা এইখানে তোমালোকে লিখি লওয়া তারপর এইখানে তোমালোকে লিখি লওয়া প্রশ্ন দূরদর্শন দূরা দূর দূরণিলৈ কোনো গাঁৱৰ চিন দেখা নাপায় আর সা সুবিধা যদিও সরকারি বাস বাসন সা সুবিধা বিশেষ লয় ইয়ার বিশেষ বিশেষ লড়া দৌড় বাবে মাক জিনে বিশেষ বিশেষ খোৱা বস্তু বনায় চকু কোন অসমৰ চকুৱে কোন বিভিন্ন লোকগীত সিচাৰিত হৈ আছে ইয়াৰ শিপিনী অসমীয়া শিপিনী তাঁতশাল সপোন ৰাখিব পাৰে ইয়াত চাবা অন্ধবিশ্বাস কোন কামত সফলতা লাভ কৰিবলৈ আত্মবিশ্বাস আত্মবিশ্বাসৰ অতিকৈ প্ৰয়োজন ইয়াত তোমালোকৰ আছে লোকে লোকাৰণ্য তো তোমালোকে এইখিনি নিজে লিখি লোৱা বাৰু অ'কে তোমালোকে এইখিনি নিজে লিখি লোৱা কাৰণ আমাৰ ভিডিঅ'টো বহুত লং হৈ যাব তোমালোকে জানাই লং ভিডিঅ' ওকে তো তোমালোকে ইয়াত যোৱা 15 নম্বৰত আমাৰ কি আছে এইটো তোমালোকে লক্ষ্য কৰা 15 নম্বৰত আছে আমাৰ লিংগ নিৰ্ণয় কৰা এইটো তোমালোকৰ 100% গেৰাণ্টি দি মই কৈছোঁ এইটো তোমালোকৰ আহিবই লিংগ পৰিৱৰ্তন কৰা বুলি আহিব তোমালোকৰ লিংগ ইয়াত দিছে লিংগ নিৰ্ণয় কৰা ইয়াত তোমালোকে দুটা বা তিনিটা আহিবই নারী আমার হব স্ত্রীলিঙ্গ আর বুহী আমার হব স্ত্রীলিঙ্গ দাদা হব আমার পুলিঙ্গ যুবক হব পুলিঙ্গ ছোৱালী হব স্ত্রীলিঙ্গ ওকে তো এবার নেক্সট পেজলৈ নেক্সট পেজত আছে আমার এইখানে তোমালোকে চাই লওয়া দেউতা হব আমার পুলিঙ্গ আর পুরুষ হব আমার পুলিঙ্গ ডেকা হব পুলিঙ্গ আমই হব স্ত্রীলিঙ্গ আর এতিয়া আমার প্রশ্ন নম্বর 16লৈ আহিলো এতিয়া প্রশ্ন নম্বর 16 আছে আমার আগত তো এইটো আমার আমি এতিয়া করিম ইয়াত আছে উদ্গত কেইটা লগ লগাই একোটাকৈ শব্দ গঠন করা ইয়াত প্র মানে প্রণাম আর পড়া মানে পরামর্শ অপমানে অপমান তো তোমালোকে এইখানে লিখি লওয়া ছাত্রছাত্রীসকল ইয়াত চাওয়া তোমালোকে উপ মানে উপকার ইয়াত আছে উপ মানে উপকার আর অতি মানে অতিহক আর প্রতি মানে প্রতিদা ওকে তোমালোকে সকল কোয়েশ্চন এনসারবর দিলো ছাত্রছাত্রীসকল এ জেড কোয়েশ্চন এনসার তোমালোকক দিলো আর এইটো পাতর একো কোয়েশ্চন এনসার নাই তোমালোকে বেলেগ ভিডিও চাওয়ার একো প্রয়োজন নাই কারণ এইটো সকলবোৰ মই কোয়েশ্চন এনসার তোমালোকক এই ভিডিওতে দি দিলো আর ভিডিওটো বহুত লং হৈ গল ছাত্রছাত্রীসকল ইয়াত চাবা তোমালোকে তোমালোকে যদি এই ভিডিওটো ভাল লাগিল তোমালোকে কি করিবা ইয়াত মই তোমালোকক সকলবোৰ লিখি দিছো লাইক কমেন্ট এন্ড শেয়ার এন্ড মাই চ্যানেল সাবস্ক্রাইব এন্ড প্রেস দ্য বেল আইকন আর বহুতে মোক কৈ থাকে যে সাবস্ক্রাইব চ্যানেল সাবস্ক্রাইব কৰিছো কিন্তু আপুনি যেতিয়া ভিডিও দেই মই গমে নাপাম স্যার কি মোৰ হোৱাটছআপ গ্রুপতে নাহিব ওকে তোমালোকে মানে সাবস্ক্রাইব কৰি বেল আইকনটো দবাই তোমালোকে অলটোত ক্লিক কৰিব লাগিব তেতিয়াহে মোৰ নটিফিকেশ্যন যাবা যাব তো ছাত্রছাত্রীসকল সকলবোৰ ক্লিয়ার করে দিলো তো ছাত্রছাত্রীসকল অল স্টুডেন্টস বাই আমার চ্যানেলটো সাবস্ক্রাইব করিব নাপাহৰিবা আর ভিডিওটো যদি ভাল লাগিছে তোমালোকে লাইক করিবা আর এনে এনে ভিডিও মই বনাই থাকিম তো আজি কারণে এইখানে ছাত্রছাত্রীসকল বাই ছাত্রছাত্রীসকল এটা লাস্ট কথা তোমালোকে যদিহে ক্লাস এইটৰ হোৱাটছআপ গ্রুপ তোমালোকৰ নাই বা তোমালোকে এনে দুটা এটা মই কোয়েশ্চন এনসারটো তোমালোকক ইয়াত দিব নোৱাৰো সেইকাৰণে তোমালোকে মই হোৱাটছআপ গ্রুপত যাই সেই দুটা কোয়েশ্চন এনসার তোমালোকে সুধিব পাৰা আৰু যদি ভিডিঅ'টোত তোমালোকে কিবা বুজিও পোৱা নাই হোৱাটছআপ গ্রুপতে মই সুধিব পাৰা তাত মই ভইচ ৰেকৰ্ডাৰত বহিয়াকৈ থককৈ তোমালোকক সেইখিনি বুজাই দিম অ'কে ছাত্ৰছাত্ৰীসকল যদিহে তোমালোকে আমাৰ হোৱাটছআপ গ্রুপটো জইন হোৱা নাই তলত ডিস্ক্ৰিপশ্যনৰ লিংকটো দিয়াই আছে তাৰ পৰা তোমালোকে জইন হৈ ল'বা অ'কে ছাত্ৰছাত্ৰীসকল